2020 বৰ্ষৰ শেষৰটো চন্দ্ৰগ্ৰহণ। সাজু হওক, 2020 বৰ্ষৰ শেষৰ আৰু চতুৰ্থটো চন্দ্ৰগ্ৰহণ লাগিব বৃষ ৰাশিত। বৃষ ৰাশি আৰু ৰোহিণী নক্ষত্ৰত লাগিব এই চন্দ্ৰগ্ৰহণ। 30 নৱেম্বৰ 2020 হ'ব এই চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব দিনৰ 1:02 আৰু এই চন্দ্ৰগ্ৰহণ শেষ হ'ব বিয়লি 5:23। প্ৰতিটো চন্দ্ৰগ্ৰহণতে সূতক কালৰ বিশেষ মহত্ব থাকে, কিন্তু এই বৰ্ষৰ এই শেষৰটো চন্দ্ৰগ্ৰহণত সূতক কালৰ মান্যতা খুব কম। ই এক উপছায়া গ্ৰহণ, সেইবাবে সূতক কালৰ মান্যতা একেবাৰে কম হ'ব এই গ্ৰহণত। মুঠ 4:21 হ'ব এই চন্দ্ৰগ্ৰহণ। ভাৰত, আমেৰিকা, প্ৰশান্ত মহাসাগৰ, এছিয়া, অষ্ট্ৰেলিয়াত আটাইতকৈ বেছি প্ৰভাৱ পৰিব এই চন্দ্ৰগ্ৰহণত। চন্দ্ৰত পৃথিৱীৰ ছায়া নহয়, উপছায়াৰ প্ৰভাৱ বেছিকৈ হ'ব। বৃষ ৰাশিৰ ওপৰত কেনেকৈ প্ৰভাৱ পৰিব? চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ প্ৰতিটো ৰাশিৰ ওপৰতেই পৰা দেখিবলৈ পোৱা যায়, কিন্তু এইবাৰ 2020 বৰ্ষৰ এই শেষৰটো গ্ৰহণত আটাইতকৈ বেছি প্ৰভাৱ পৰিব বৃষ ৰাশিৰ লোকসকলৰ ওপৰত। এই চন্দ্ৰগ্ৰহণৰ বাবে বৈজ্ঞানিক দৃষ্টিভংগীৰে ইতিমধ্যে অধ্যয়নসমূহ আৰম্ভ কৰা হৈছে। 2020 বৰ্ষৰ এই শেষৰটো চন্দ্ৰগ্ৰহণে প্ৰভাৱ পেলাব প্ৰত্যেকটো ৰাশিৰ ওপৰতে। ইয়াৰ ওপৰতো অধ্যয়ন আৰম্ভ কৰিছে ইতিমধ্যে বৈজ্ঞানিকসকলে। নিউজ ডেস্ক, টাইম 8।